আইন চোদ্দ টকা চাৰি দিনত কাম কৰি হাজিৰা পাই হ'ল চৈধ্য হাজিৰা পাই চৈধ্যশ টকা এতিয়া আমি কওঁ ইয়াত কোনো তাৰিখে কি হ'ব চৈধ্যশ টকা হাজিৰা পাই চাৰি দিনত এক টকা হাজিৰা পাব ফ'ৰ বাই 1400 দিনত এতিয়া আমাক কিমান দি আছে ইয়াতে 8050 টকা হাজিৰা পাই 4×1400 8050 তাত 00 কেঞ্চেল হ'ল 7ৰ এক এটা গ'ল 25 হ'ল ইয়াক 7ৰে কাটিলে একবাৰ চাৰি বাৰ যাব যাব নেক্সট 4×115 বাই 24ৰে ইয়াক যাব ফাইভৰ ফাইভৰে ইয়াক যাব দুইবাৰ আৰু তিনিবাৰ 23 এনেকৈ 23 দিন মানুহজনে 8050 টকা পাবলৈ 8050 টকা পাবলৈ 23 দিন কাম কৰিব লাগিব চাৰিদিন কাম কৰি মানুহজনে হাজিৰা পাই 1400 টকা যিহেতু আমাক কি ওলাব দিছে দিনৰ দিনটো ওলাব দিছে আৰু ইয়াত সদায় আমি যিটো আমাৰ ইয়াৰ ভিতৰত দুটা বস্তু থাকে ইয়াতে ইয়াত দিন আৰু ইয়াত কি হয় পইচাৰ পৰিমাণ নিৰ্দিষ্ট বস্তু আছে এই ইয়াত যদি আমাৰ দিনটো ওলাব যায় বুলি আমি দিনটো পিছৰ ফালে দিব লাগিব আৰু পইচাটো যদি আমাৰ দিয়া লাগে তেতিয়াহ'লে পইচাটো আমি প্ৰথমতে আনিম আৰু দিনটো পিছৰ ফালে লৈ যাম ইয়াত আমাক চাৰিদিনত 1400 টকা পায় গতিকে 8500 টকা পাবৰ কাৰণে কিমান দিন কাম কৰিব লাগিব কৈছিলে গতিকে আমি এইটো বাক্যটো কি কৰিছোঁ 1400 টকা হাজিৰা পাই চাৰিদিনত লিখিছোঁ নেক্সট এই সকলো যদি আমি কি কৰা যায় প্ৰত্যক্ষ অনুপাতত কৰা যায় তেতিয়াহ'লে চাৰিদিনত কাম কৰি হাজিৰা পাই 1400 টকা গতিকে আমি ইয়াত 8050 টকা পাই এক দিনত ইয়াতে দিন থাকিলে ইয়াতে হাজিৰাৰ টকা থাকিলে দিন আছিলে ইয়াত চাৰিদিন 1400 টকা পাইছে পইচা পিছে 8050 টকা কাম কৰিছিলে এক দিন ইয়াত দিন বাঢ়িলে টকাৰ পৰিমাণ বাঢ়িব গতিকে ই এটা প্ৰত্যক্ষ সমানুপাত এতিয়া প্ৰত্যক্ষ সমানুপাতৰ পৰা পাওঁ
পাওঁ 4/1400 ইয়াল দ x/8050 তে x = 4×8050/1400 00 ক্যানসেল ইয়াক সেভেনে ডিভাইড করা 115 হব ইয়াক সেভেনে ডিভাইড করা হব 20 হব 4×115/20 ফোরে 5 টাইম যাব 5 এর ইয়াক 100 ইয়াক 5 এর যাব 23 টাইমস এটাকে অ্যানসার হব 23 অর্থাৎ 8050 টাকা পাবলৈ মানুহজনে 8050 টাকা পাবলৈ 23 দিন কাম কৰিব লাগিব নেক্সট আমি ইয়াৰ পিছত অনুৰণী অংক আলোচনা কৰিম আজিলৈ ইমানতে এৰিছোঁ থেংক ইউ মই ছাত্ৰীসকল আজি আমি ক্লাছ 7ৰ প্ৰত্যক্ষ সমানুপাত সম্পৰ্কে আমি কেইটামান সমস্যা সমাধান কৰিব ওলাইছোঁ ইয়াত আমি প্ৰথমে এটা সমস্যা লৈছোঁ আমি 7খন কিতাপৰ দাম 84 টকা হ'লে 15খন কিতাপৰ দাম কিমান ইয়াত কি দিয়া আছে 7খন কিতাপৰ দাম 84 টকা হ'লে 15খন কিতাপৰ দাম কিমান আমি ধৰি ল'লোঁ ধৰা হ'ল 15খন কিতাপৰ দাম এক্স টকা দিয়া আছে 8খন কিতাপৰ দাম 84 টকা ইয়াত কিতাপৰ সংখ্যা বাঢ়িলে কিতাপৰ সংখ্যা বাঢ়িলে কিতাপৰ দাম বাঢ়িব গতিকে ই এটা প্ৰত্যক্ষ সমানুপাত এনেকে প্ৰত্যক্ষ সমানুপাতৰ পৰা পাওঁ ইয়াত যদি কি হয় এটা যদি কিতাপৰ সংখ্যা আৰু কিতাপৰ দাম কিতাপৰ সংখ্যা যদি কি হয় 7 হয় 84 হ'ব দাম আৰু যদি কিতাপৰ সংখ্যা হয় 15খন 80 দাম হ'ব এক্স এতেকে 7/84=15/x হ'ব নেক্সট 7×x=15×84 হ'ব ইয়াত x=15×84/7
7 ইয়া কত 12 বা যাব মানে 15 ইনটু 12 তাই কি 180 হবে আমাদের পূরণ ফলটো আমি 15 খন কিতাব দাম 100 টাকা আর 7 খন কিতাব দাম আমার 84 টাকা দিয়া আছে এটো যদি যদি কি হয় ইয়াতে কিতাব সংখ্যাটো বাড়ি যায় তেতিয়ালে কিতাবৰ দামো বাড়ি যাব তাহলে ইয়াত কতটো সমানুপাতৰ পৰা পাও আমি কিতাবৰ দাম আছিল 7 দাম আছিল 84 সংখ্যা আছিল 15 আৰু দাম আছিল কিমান x এতিয়া 7 বাই 84 যদি হ'ব কি 15 বাই x তাহলে ইয়াত বজ্ৰগ্ৰহণ কৰিলে কি হ'ল এটা 7 into x is equal to 84 into 15 that x is equal to 15 into 84 by 7 7 is 84 kata 12 bar hoyse 12 from 15 kote yar kon phal to 180 par e pasi tat 15 khan kitab er dam 15 khan kitab er dam 180 নেক্সট 6 মিটার কাপড়ের দাম আমাক 440 টাকা দিয়া আছে নেক্সট উদাহরণটা আমার কি আছে 8 নম্বর লো 6 মিটার দিয়া আছে 6 মিটার কাপড়ের দাম 240 টাকা ফলাহল 3000 500 3500 টকাত কাপড় পাব 1 মিটার অর্থাৎ কাপড়ের পরিমাণ এর কাপড়ের দাম যদি কাপড়ের পরিমাণ হয় 6 মিটার দাম পরিমাণ 240 কাপড়ের মিটার যদি কি হয় 1 জয় দাম হবে 3500 টাকা ইয়াত কাপড়ের পরিমাণ বাড়িলে কাপড়ের পরিমাণ বাড়িলে কাপড়ের দাম বাড়িব দাম বাড়িব গতিকে ই এটা প্রত্যক্ষ সমানুপাত প্রত্যক্ষ সমানুপাতৰ পাও প্রত্যক্ষ সমানুপাতৰ পৰা পাও পাও 6 বাই 240 ইজ ইকুয়াল টু x বাই 3500 x ইকুয়াল টু 3500 ইনটু 6 বাই 240 6 এর ইয়া কাটলে 40 হব 00 ক্যান্সেল 350 বাই 4 মিটার হব এদিকে 3500 টাকাত 87.5 মিটার কাপড় পোৱা যাব এটা ইয়াক আমি আন এক ধৰণৰ গ্ৰুপৰ আমি অংকটো দিয়া আছে আমাৰ কি
6 মিটার কাপোৰৰ দাম 240 টকা এতেকে 200 ইয়াক আমি যদি উল্টা লিখা যায় 240 টকাত কাপোৰ পোৱা যাব 6 মিটার এক টকাত কাপোৰ পোৱা যাব 6/240 মিটার 3500 টকাত কাপোৰ পোৱা যাব 6/240 × 3500 কেনচেল ঠিকছে ইয়াক কোটাম যাব কোয়েরে ইয়াক 87.5 মিটার হবো এইটো এনেকে 3500 টকাত 87.5 মিটার কাপোৰ পোৱা যাব নেক্সট আমি তাৰ পিছত উদাহৰণ চাইছো এজন শ্ৰমিকে 4 দিন কাম কৰি 1400 টকা হাজিৰা পায় কোনো এটা মাহত শ্ৰমিকজনে মুঠতে 8050 টকা হাজিৰা পায় মাহত তেওঁ কিমান দিন কাম কৰিছিলে ইয়াতে এইটো প্ৰশ্নটো দিয়া আছে আমাক 4 দিন কাম কৰি পায় 1400 টকা আৰু 8500 টকা 50 টকা পাবৰ কাৰণে তেওঁ কিমান দিন কাম কৰিব লাগিব প্ৰথমতে আমি ইয়াত এদিনত কিমান হাজিৰা সেইটো ওলাই ল'ম চাৰিদিনত যিহেতু 1400 টকা পায় গতিকে এদিনত কিমান টকা পায় আমি সেইটো ওলাই ল'ম গতিকে এদিনত চাৰিদিনত কাম কৰি হাজিৰা পায়